রাম মন্দিরৰ প্ৰাণ প্ৰতিষ্ঠাৰ দিন ওচৰ চাপিছে। রাম মন্দিরৰ কাম কাজৰ লগতে অযোধ্যা উন্নয়নৰ কামো দ্ৰুতগতিত আগবাঢ়িছে। রাম মন্দিরৰ পৰ্যটকক সকলো সা সুবিধা দিবলৈ উঠি পৰি লাগিছে কেন্দ্ৰ তথা ৰাজ্য চৰকাৰ। আৰু মাত্ৰ দুদিনৰ পাছতে অযোধ্যা আকাশী পথ ৰেলপথেৰেও সংযোগ ঘটিব। ইতিমধ্যে বিমানবন্দৰ ৰেল ষ্টেচন দুয়োটাৰে নিৰ্মাণ প্ৰায় সম্পূৰ্ণ হৈছে। রাম মন্দিরৰ পৰা মাত্ৰ কেই কিলোমিটাৰ নিলগতে নিৰ্মাণ কৰি উলিয়া হৈছে অযোধ্যা বিমানবন্দৰ। এই অযোধ্যা বিমানবন্দৰ 30 ডিচেম্বৰত আনুষ্ঠানিকভাৱে মুকলি কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। रामलला के दर्शन के लिए देश के अलग अलग शहरों से लोग अयोध्या आने की योजना बना रहे हैं। आपका भी कोई प्लान है तो आप प्लेन, ट्रेन और रोड के जरिए अयोध्या पहुंच सकते हैं। इस समय हम अयोध्या एयरपोर्ट के सामने खड़े हैं और यहां पर तैयारियां जोरों पर हैं। प्रधानमंत्री नरेंद्र मोदी 30 दिसंबर को इसका उद्घाटन करने के लिए आ रहे हैं। विमानबंदर पर उलाय ৰাষ্ট্ৰীয় ঘাইপথেৰে যাত্ৰা কৰিলেই আৰম্ভ হয় অযোধ্যা নগৰী, ধাৰ্মিক নগৰী অযোধ্যা। বিমানবন্দৰৰ পৰা ৰাম মন্দিৰলৈ পথ চোৱাও ৰাষ্ট্ৰীয় ঘাইপথ কৰ্তৃপক্ষই ৰামৰ মূৰ্তি, হনুমানৰ মূৰ্তি নিৰ্মাণকে ধৰি বিভিন্ন সৌন্দৰ্যবৰ্ধনমূলক কাম কাজেৰে ৰাষ্ট্ৰীয় ঘাইপথটো উজ্বলাই তুলিছে, সৌন্দৰ্যবৰ্ধন কৰিছে। एयरपोर्ट से निकलने के बाद नेशनल हाईवे पर पहुंचते ही आपको भगवान राम के दर्शन हो जाएंगे और बहुत ही खूबसूरत तरीके से आप देखें कि यहां पर नेशनल हाईवे अथॉरिटी ऑफ इंडिया की तरफ से बनाया गया है और यहीं से शुरू होती है अयोध्या नगरी, धर्म की नगरी। অযোধ্যা বিমানবন্দৰৰ পৰা অযোধ্যা ৰেল ষ্টেচনলৈ দূৰত্ব 11 কিলোমিটাৰ আৰু এইচোৱা পথৰ মাজতে আছে সুদৃশ্য হোটেল দা ৰামায়ণ। অযোধ্যা ৰেল ষ্টেচনৰ কাম দ্ৰুত গতিৰে প্ৰায় সম্পূৰ্ণ হৈছে। অত্যাধুনিক সা সুবিধাৰে নিৰ্মাণ কৰা হৈছে অযোধ্যা ৰেল ষ্টেচন। অযোধ্যা ৰেল ষ্টেচনৰ পৰা ৰাম মন্দিৰলৈ মাত্ৰ 3 কিলোমিটাৰ দূৰত্ব। অযোধ্যা ৰেল ষ্টেচনো 30 ডিচেম্বৰত মুকলি কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে। অযোধ্যা এয়াৰপোৰ্ট সে লেকৰ অযোধ্যা ৰেলৱে ষ্টেচন কি দূৰী 11 কিলোমিটাৰ হে আৰু ৰেলৱে ষ্টেচন সে राम जन्मभूमि तक की दूरी मात्र 3 किलोमीटर है। अगर आप प्लेन से आते हैं तो जन्मभूमि तक पहुंचने में आपको थोड़ा सा वक्त लग सकता है, लेकिन अगर ट्रेन से आते हैं तो थोड़े ही समय में जन्मभूमि तक आप जा सकते हैं। तो फिलहाल रेलवे स्टेशन भी बहुत तेजी से बन रहा है और इसका भी उद्घाटन प्रधानमंत्री 30 दिसंबर को करने जा रहे हैं। एनेडोरी अयोध्या राम मंदिर और समांतराल भावे অযোধ্যাৰ সামগ্ৰিক উন্নতি ঘটিছে। পৰ্যটকেও এতিয়াৰে পৰা ভিৰ কৰিছে। ৰাম মন্দিৰৰ সমীপতে থকা ৰামভক্ত হনুমান মন্দিৰতো এতিয়াৰে পৰা দেখা গৈছে ভক্তৰ ভিৰ। ৰাম জন্মভূমি কে ঠিক পাছ মে হনুমানগঢ়ি হে। ৰাম ভক্ত হনুমান কে দৰ্শন কে লিয়ে বড়ি সংখ্যা মে ইয়াহাঁ পৰ ভক্ত আতে হে আৰু ইছকে আছ পাছ কে এৰিয়া কো ভি পুৰি তৰিকে সে চমকানে কা কাম চল ৰহা হে। ব্যুরো রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট।